নমস্কাৰ বন্ধুসকল, মই লক্ষ্যজিৎ আৰু আপোনালোকে চাই আছে জ্ঞান বিকাশ। বন্ধুসকল, এই ভিডিঅ'টোত লৈ আহিছোঁ কেইটামান অতি গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ প্ৰশ্ন উত্তৰ। আপোনালোকৰ বাবে এই সকলোবোৰ প্ৰশ্ন উত্তৰ অসমীয়াত প্ৰস্তুত কৰি উলিওৱা হৈছে। যিবোৰ প্ৰশ্ন উত্তৰ আপোনালোকৰ আগন্তুক অসম পুলিচ, ফৰেষ্টৰ, মেডিকেল আদি পৰীক্ষাত খুব গুৰুত্বপূৰ্ণ হ'ব পাৰে। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা অন্তলৈকে চাব বুলি আশা থাকিল। বন্ধুসকল, আহক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হৈছে, আনন্দীবেন পেটেলক শেহতীয়াকৈ কোনখন ৰাজ্যৰ ৰাজ্যপাল হিচাপে নিয়োগ কৰা হৈছে? শুদ্ধ উত্তৰটো আপোনালোকে যদি জানে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। গৈ আছে আপোনালোকে, শুদ্ধ উত্তৰটো হৈছে আনন্দীবেন পেটেলক শেহতীয়াকৈ মধ্যপ্ৰদেশৰ ৰাজ্যপাল হিচাপে নিয়োগ কৰা হৈছে। একেৰাহে তেওঁ উত্তৰ প্ৰদেশৰ ৰাজ্যপাল হিচাপে দায়িত্ব আছে। বন্ধুসকল, আহক এতিয়া আমি পিছৰ প্ৰশ্নলৈ আগবাঢ়োঁ। দ্বিতীয় প্ৰশ্ন হৈছে, ভাৰতীয় নৌসেনা একাডেমীৰ কমাণ্ডেণ্ট হিচাপে নতুনকৈ কাক নিয়োগ কৰা হৈছে? শুদ্ধ উত্তৰটো যদি আপোনালোকে জানে তেনেহ'লে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। বন্ধুসকল, এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈছে এম এ হাম্পিহলি। শেহতীয়াকৈ এম এ হাম্পিহলিক ভাৰতীয় নৌসেনা একাডেমীৰ কমাণ্ডেণ্ট হিচাপে নিয়োগ কৰা হৈছে। বন্ধুসকল, আহক এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়োঁ। পৰৱৰ্তী তথা তৃতীয় প্ৰশ্নটো হৈছে, প্ৰতি বছৰে কিমান তাৰিখে আন্তঃৰাষ্ট্ৰীয় বাঘ দিৱস পালন কৰি অহা হয়? বন্ধুসকল, প্ৰতি বছৰে আন্তঃৰাষ্ট্ৰীয় বাঘ দিৱস কিমান তাৰিখে পালন কৰা হয়? শুদ্ধ উত্তৰটো যদি জানে কমেণ্ট কৰক। বন্ধুসকল, এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে 29 জুলাই। প্ৰতি বছৰে 29 জুলাই তাৰিখে আন্তঃৰাষ্ট্ৰীয় বাঘ দিৱস পালন কৰা হয়। আহক এতিয়া আমি পিছৰ প্ৰশ্নলৈ আগবাঢ়োঁ। পিছৰ তথা চতুৰ্থ প্ৰশ্নটো হৈছে, কেন্দ্ৰীয় ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ চমুকৈ CRPFৰ 82 সংখ্যক স্থাপনা দিৱস শেহতীয়াকৈ কোন তাৰিখে পালন কৰা হৈছে? শুদ্ধ উত্তৰটো তলৰ কমেণ্ট বক্সত জনাওক। বন্ধুসকল, এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো যদি জানে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে শেহতীয়াকৈ 27 জুলাই তাৰিখে CRPFৰ 82 সংখ্যক স্থাপনা দিৱস পালন কৰা হৈছে। 1939 চনৰ 27 জুলাই তাৰিখে এই বাহিনীটোৰ জন্ম লাভ কৰিছিল। এতিয়া আহক পিছৰ প্ৰশ্নলৈ আগবাঢ়োঁ। পিছৰ তথা পঞ্চম প্ৰশ্নটো হৈছে, শেহতীয়াকৈ কোনগৰাকী ইংলিছ ফুটবলাৰে প্ৰিমিয়াৰ লীগ গল্ডেন বুট ফুটবল এৱাৰ্ড লাভ কৰিছে? শুদ্ধ উত্তৰটো আপোনালোকে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। কোনগৰাকী ইংলিছ ফুটবলাৰক এই বঁটা প্ৰদান কৰা হৈছে? বন্ধুসকল, এই শুদ্ধ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে জেমি বাৰ্ডি। শেহতীয়াকৈ ইংলেণ্ডৰ জেমি বাৰ্ডি নামৰ ফুটবলাৰজনক প্ৰিমিয়াৰ লীগ গল্ডেন বুট ফুটবল এৱাৰ্ড প্ৰদান কৰা হৈছে। আহক এতিয়া আমি পিছৰ প্ৰশ্নলৈ আগবাঢ়োঁ। পিছৰ তথা ষষ্ঠ প্ৰশ্নটো হৈছে, কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ক নতুনকৈ কি নামেৰে নামাকৰণ কৰা হৈছে? শুদ্ধ উত্তৰটো আপোনালোকে তলৰ কমেণ্ট বক্সত সকলোৱে কমেণ্ট কৰি জনাব বুলি আশা থাকিল। বন্ধুসকল, নতুনকৈ নামাকৰণ কৰা হৈছে কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ক। এতিয়াৰ পৰা আমি কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয় হিচাপে জানিব পাৰিম। বন্ধুসকল, আহক এতিয়া আমি পিছৰ প্ৰশ্নলৈ আগবাঢ়োঁ। পিছৰ তথা সপ্তম প্ৰশ্নটো হৈছে, পৃথিৱী বিজ্ঞান মন্ত্ৰালয়ে শেহতীয়াকৈ প্ৰদান কৰা জীৱনজোৰা সাধনা বঁটা কাক প্ৰদান কৰা হৈছে? শুদ্ধ উত্তৰটো আপোনালোকে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। বন্ধুসকল, প্ৰফেচৰ অশোক চাহনীক শেহতীয়াকৈ পৃথিৱী বিজ্ঞান মন্ত্ৰালয়ে জীৱনজোৰা সাধনা বঁটা বা লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড প্ৰদান কৰিছে। বন্ধুসকল, আহক এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়োঁ। পৰৱৰ্তী তথা অষ্টম প্ৰশ্ন হৈছে, শেহতীয়াকৈ জাপানৰ কোনগৰাকী অভিনেত্ৰীৰ নিধন হৈছে যিয়ে দুবাৰকৈ অস্কাৰ বঁটা লাভ কৰিছিল? শুদ্ধ উত্তৰটো তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। শুদ্ধ উত্তৰটো হৈছে অলিভিয়া ডি হাভিলেণ্ড নামৰ অভিনেত্ৰীগৰাকীৰ মৃত্যু হৈছে যি দুবাৰকৈ অস্কাৰ বঁটা লাভ কৰিছিল। বন্ধুসকল, আহক এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়োঁ। পৰৱৰ্তী তথা নৱম প্ৰশ্নটো হৈছে, কোনখন ভাৰতীয় IITয়ে শেহতীয়াকৈ সকলোতকৈ কম খৰচী COVID-19 টেষ্টিং কিট প্ৰস্তুত কৰি উলিয়াইছে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। বৰ্তমানলৈকে প্ৰস্তুত কৰি উলিয়াইছিল IIT দিল্লীয়ে। তাতকৈ কম খৰচত মাত্ৰ 400 টকাত প্ৰস্তুত কৰি উলিয়াইছে IIT খড়গপুৰ। 400 টকা দামৰ IIT টেষ্ট COVID-19 টেষ্টিং কিট প্ৰস্তুত কৰি উলিয়াইছে IIT খড়গপুৰ নামৰ খড়গপুৰ প্ৰতিষ্ঠানটোৱে। আহক এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ আগবাঢ়োঁ। পৰৱৰ্তী তথা দশম প্ৰশ্নটো হৈছে, দ্য ইণ্ডিয়ান ৱে ষ্ট্ৰেটেজিজ ফৰ এন আনচাৰ্টিন ৱৰ্ল্ড নামৰ গ্ৰন্থ এখন কোনজন কেন্দ্ৰীয় মন্ত্ৰীয়ে লিখি উলিয়াইছে? শুদ্ধ উত্তৰটো আপোনালোকে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। শুদ্ধ উত্তৰটো হৈছে এছ জয়শংকৰ। শেহতীয়াকৈ বিদেশ মন্ত্ৰী এছ জয়শংকৰে দ্য ইণ্ডিয়ান ৱে ষ্ট্ৰেটেজিজ ফৰ এন আনচাৰ্টিন ৱৰ্ল্ড নামৰ গ্ৰন্থখন লিখি উলিয়াইছে। পিছৰ প্ৰশ্নটোলৈ আগবাঢ়ক। একাদশ প্ৰশ্ন হৈছে, কোনখন ৰাজ্য চৰকাৰে বিনামূলীয়া মাস্ক বিতৰণ যোজনা
মুকলি কৰিছে। শুদ্ধ উত্তৰটো যদি জানে আপোনালোকে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব কোনখন ৰাজ্য চৰকাৰে বিনামূলীয়া মাস্ক বিতৰণ যোজনা মুকলি কৰিছে। উত্তৰটো হৈছে তামিলনাডু। তামিলনাডু চৰকাৰে সকলো লোককে বিনামূলীয়া মাস্ক বিতৰণৰ নতুন আঁচনি মুকলি কৰিছে। এতিয়া আহক পিছৰ প্ৰশ্নলৈ। পিছৰ প্ৰশ্নটো হৈছে WHO বিশ্ব স্বাস্থ্য সংস্থাৰ অনুৰোধ মৰ্মে ভাৰতে কোনখন দেশক 1 মিলিয়ন ডলাৰৰ চিকিৎসা সাহাৰ্য আগবঢ়াইছে। শুদ্ধ উত্তৰটো আপোনালোকে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। বন্ধুসকল, WHO অৰ্থাৎ বিশ্ব স্বাস্থ্য সংস্থাৰ অনুৰোধ মৰ্মে ভাৰতে উত্তৰ কোৰিয়াক 1 মিলিয়ন ডলাৰৰ চিকিৎসা সাহাৰ্য আগবঢ়াইছে। আহক এতিয়া আমি পিছৰ প্ৰশ্নলৈ আগবাঢ়ো। পিছৰ তথা ত্ৰয়োদশ প্ৰশ্ন হৈছে শেহতীয়াকৈ ভাৰতত উপস্থিত হোৱা ৰাফেল বিমান কোন দেশৰ পৰা ক্ৰয় কৰি অনা হৈছে। শেহতীয়াকৈ 5খন ৰাফেল বিমান ভাৰতত উপস্থিত হৈছে, এই বিমানকেইখন কোন দেশৰ পৰা ক্ৰয় কৰি অনা হৈছে? বন্ধুসকল, এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে ফ্ৰান্স। শেহতীয়াকৈ ভাৰতলৈ অনা ৰাফেল বিমানকেইখন অনা হৈছে ফ্ৰান্স দেশৰ পৰা। বন্ধুসকল, এতিয়া আহক আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো। পৰৱৰ্তী প্ৰশ্ন হৈছে শেহতীয়াকৈ ৰাছিয়াই কোন দেশৰ সৈতে হোৱা S-400 মিছাইল প্ৰদানত বিৰাম লগাইছে? শুদ্ধ উত্তৰটো আপোনালোকে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। বন্ধুসকল, এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে চীন দেশৰ সৈতে। চীন দেশক বৰ্তমানলৈকে ৰাছিয়াই দিব লগা S-400 মিছাইলৰ প্ৰদানত বিৰাম লগাইছে। এতিয়া আহক আমি পৰৱৰ্তী তথা অন্তিম প্ৰশ্নটোলৈ আগবাঢ়ো। বন্ধুসকল, এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে প্ৰশ্নটো হৈছে শেহতীয়াকৈ ভাৰতীয় মূলৰ কোনগৰাকী লেখকে তেওঁৰ উপন্যাস বাৰ্ণ চুগাৰৰ বাবে বোকাৰ বঁটাৰ বাবে মনোনীত হৈছে? শুদ্ধ উত্তৰটো তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। শুদ্ধ উত্তৰটো হৈছে অগ্নি দোষী। শেহতীয়াকৈ অগ্নি দোষী নামৰ ভাৰতীয় মূলৰ লেখকগৰাকীক তেওঁৰ উপন্যাস বাৰ্ণ চুগাৰৰ বাবে বোকাৰ বঁটাৰ বাবে মনোনীত কৰা হৈছে। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতে অন্ত পৰিল। ভিডিঅ'টো প্ৰথমৰ পৰা শেষৰলৈকে চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ। লগতে বন্ধুসকল, যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল তেনেহ'লে এটা লাইক কৰিব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব বুলি আশা। লগতে সকলোলৈ এটা অনুৰোধ যাতে সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু কাষতে থকা ন'টিফিকেশ্যন বেলটো বজাই ছেটিংছ অল কৰি ৰাখে, যাতে সকলোৱে মোৰ প্ৰতিটো ভিডিঅ' প্ৰথমতে পাবলৈ সক্ষম হয়। লগতে সকলোৱে যাতে দিনটো আজি শুভ হয় তাকে আশা কৰিলোঁ। ধন্যবাদ।